Hello guys, welcome to our YouTube channel Technical Gaoliya. বন্ধুসকল আজি ভিডিওটো মাধ্যমে তোমালোকৰ ওচৰলৈ বহুত এটা গুৰুত্বপূৰ্ণ ইনফৰমেশন লৈছো যিসকলে পলিটেকনিক 2021 এডমিশন টেষ্ট দিছে তেওঁলোকৰ বাবে বহুত এটা গুৰুত্বপূৰ্ণ ইনফৰমেশন আৰু যিসকলে কাউন্সেলিং কৰিছে সিট পাইছে ফাৰ্স্ট ৰাউণ্ডত আৰু ডকুমেন্ট যিসকলে ভেৰিফিকেশন এতিয়া হোৱা নাই তোমালোকে নিশ্চয়কৈ গম পাইছা ডকুমেন্ট ভেৰিফিকেশন কৰিব লাগে ডকুমেন্ট আপলোড কৰি আসলতে এডমিশনৰ কাৰণে বহুতে ইতিমধ্যে এডমিশন হৈ গৈছে বহুতে আসলতে এতিয়াও আকৌ ডকুমেন্ট ভেৰিফিকেশন হোৱা নাই তোমালোকে ইতিমধ্যে গম পাইছা ডকুমেন্ট ভেৰিফিকেশন নহলে এডমিশন টু কেনসেল হ'ব পাৰে আৰু নিৰ্দিষ্ট এটা সময় আছে এই ডকুমেন্ট ভেৰিফিকেশন কৰা 19 সেপ্টেম্বৰৰ পৰা 25 সেপ্টেম্বৰলৈকে আসলতে ডকুমেন্ট ভেৰিফিকেশন কৰাৰ সময় যিসকল ফাৰ্স্ট ৰাউণ্ডত সিট পাইছে তো এতিয়া বহুতে কোৱেশ্চন কৰি আছে বহুতে চিন্তিত হৈছে হতাশ হৈ গৈছে যে দাদা আসলতে মোৰ এতিয়ালৈকে কলেজৰ পৰা কল অহা নাই বা এতিয়ালৈকে ভেৰিফিকেশন ষ্টেটাস যেটো মই তোমালোকে নিশ্চয়কৈ গম পাইছা ভেৰিফিকেশন ষ্টেটাসৰ এটা ভিডিও বনাইছো তোমালোকে কেনেকৈ ভেৰিফিকেশন কৰিব লাগিব সেই ভিডিওটো তোমালোকে যদি চোৱা নাই তেনেহ'লে লিংক আছে ডেসক্ৰিপচনত তোমালোকে চেক কৰিলা আৰু তোমালোকৰ ষ্টেটাসটো চেক কৰা আসলতে কোন এতিয়া এডমিশন টুৰ ষ্টেটাস কি আসলতে তোমাৰ ভেৰিফিকেশন হল নে নাই তোমালোকে ভেৰিফিকেশন কৰাৰ পিছত তোমালোকে এডমিশন পালা নাই এই সম্পৰ্কে ভিডিও আছে তোমালোকে ডেসক্ৰিপচনত চেক কৰা তো এতিয়া কথা হৈছে আসলতে বহুতৰে আসলতে এনেকুৱা প্ৰবলেম হৈ আছে ভেৰিফিকেশন ষ্টেটাসত একদম ব্ল্যাঙ্ক হৈ আছে ইনষ্টিটিউট লেভেলৰ পৰা ভেৰিফাইড হোৱা নাই এডমিশনৰ প্ৰসেসিং হোৱা নাই একো হোৱা নাই এইবোৰ নহলে বহুতেই চিন্তিত কৰি আছে কি কৰিব লাগিব আৰু বহুতৰে এনেকুৱা কৈছে যে দাদা কল এতিয়ালৈকে কৰা নাই বা বহুতে কৈ আছে যে যেতিয়া মই কাউন্সেলিংৰ ফৰ্ম ফিল আপ কৰিছিল তেতিয়া মোৰ নাম্বাৰটো দিয়া নাই বা ভুল নাম্বাৰ দিছিলো এতিয়া কি হ'ব কল কৰিলে না নাপাম এনেকুৱা ধৰণৰ সমস্যা আজি এই ভিডিওটোৰ মাধ্যমেৰে সলভ কৰিবলৈ চেষ্টা কৰিম বা 100% তোমালোকৰ সলভ হৈ যাব তোমালোকে সোনকালে ভেৰিফাইড কৰিব পাৰিবা 25 সেপ্টেম্বৰৰ আগতে যদিও তোমালোক কল কৰা নাই তোমালোকক তথাপিও তোমাৰ আসলে ডকুমেন্ট বা ভেৰিফিকেশন হ'ব এতিয়া কি কৰিব লাগিব তোমালোকে যিটো পলিটেকনিকত পাইছা সিট সেই পলিটেকনিকত তোমালোকে মেইল কৰিব লাগিব 25 সেপ্টেম্বৰৰ আগতে তোমালোকে এতিয়া সোনকালে কৰিব পাৰা যদি তোমালোকে এতিয়ালৈকে কল কৰা নাই বা তোমাৰ নম্বৰটো আসলে যিটো নম্বৰ দিছিলা সেইটো নম্বৰ এতিয়ালৈকে তোমাৰ হিটো ভুল নম্বৰ দিছিলা তোমাক কল কৰিব পৰা নাই এতিয়া তুমি নিজে কল কৰিব লাগিব ন কাৰণ তোমাক বিচাৰি কেনেকৈ পাব সেই কাৰণে তোমালোকে ডাইৰেক্টলি কল কৰিব লাগিব যিটো পলিটেকনিকত পাইছা ধৰিলা তোমালোকে বাক্সা পলিটেকনিকত পাইছা এতিয়া বাক্সা পলিটেকনিকত তোমালোকে কল কৰিব লাগিব কিন্তু কথাটো হল বহুতেই আসলে বাক্সা পলিটেকনিকৰ যিবিলাক ভেৰিফিকেশন নম্বৰ আসলে যে ভেৰিফিকেশন কৰিব তাৰ নম্বৰটো কেনেকৈ পাবা বা তাৰ জিমেইল আইডিটো কেনেকৈ পাবা অফিচিয়েল কেনেকৈ পাবা তো আজি ভিডিওটোৰ মাধ্যমেৰে অফিচিয়েলি আসলে তোমালোকৰ সেই নম্বৰ প্ৰতিটি পলিটেকনিকৰ নম্বৰ ইমেইল আইডি সকলোবোৰ তোমালোকক দেখুৱাবলৈ চেষ্টা কৰিম ইয়াৰ বাবে তোমালোকে প্ৰথমতে ডিটিও ৱেবছাইটত তোমালোকে অন কৰিব লাগিব তোমালোকে ইতিমধ্যে গম পাইছা ডিটিও ৱেবছাইট কোনটো আসলে তোমালোকে dt.assam.gov.in এই ৱেবছাইটত তোমালোকে ভিজিট কৰিবা ভিজিট কৰাৰ পিছত এনেকুৱা তোমালোকে হোম পেজ পাবা হোম পেজ পোৱাৰ পিছত তললৈ তোমালোকে যদি স্ক্ৰল ডাউন কৰা তোমালোকে পাবা ইয়াতে পেড 2021 অনলাইন কাউন্সেলিং ইয়াতে তোমালোকে ভালদৰে এটো চাব লাগিব পেড 2021 ঠিক আছে বহুতে আকৌ CWE 2021 চনৰ যেটো কাউন্সেলিং হেতুলৈ গুছি যায় যেহেতু তোমালোকৰ পলিটেকনিক সম্পৰ্কে ভিডিও বনাইছো তোমালোকে পলিটেকনিকৰ যেটো পেড 2021 এইটো লিংকত তোমালোকে ভিজিট কৰিবা ভিজিট কৰাৰ পিছত ওকে মাৰি দিব ওকে মৰাৰ পিছত তাৰ পিছত তোমালোকৰ নাম্বাৰটো কেনেকৈ পাবা আসলে কলেজ ওয়াইজ পলিটেকনিক ওয়াইজ নাম্বাৰ ভেৰিফিকেশন কেনেকৈ কৰিবা এইবোৰ তোমালোকে পাবা তললৈ তোমালোকে যদি স্ক্ৰল ডাউন কৰা তোমালোকে লিষ্টটো পাই যাবা কেনেকৈ তোমালোকক দেখুৱাই আছো তোমালোকে স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াতে চাব পাৰিছা তোমালোকে টেবল 1 কন্টেক্ট ডিটেইলছ অফ দা ইনষ্টিটিউট ফৰ দা এলটেড ক্যান্ডিডেট ঠিক আছে ইয়াতে তোমালোকে সকলোবোৰ আসলে কলেজৰ ইনফৰমেশন পাই যাব প্ৰথমতে তোমালোকে চাব পাৰিছা ধৰি লোৱা ইয়াতে আসাম ইঞ্জিনিয়াৰিং ইনষ্টিটিউটৰ তোমালোকে ইয়াতে ৱেবছাইটটো আছে যেটো ৱেবছাইটটো তোমালোকে ভিজিট কৰিব পাৰিবা ইয়াতে লিখা আছে দা কন্টেক্ট পাৰসন এইটো কন্টেক্ট পাৰসনটো হল অশোক দাসক তোমালোকে কন্টেক্ট কৰিবলৈ হলে তোমালোকে ইয়াতে তোমালোকে চাব পাৰিছা নম্বৰটো ইয়াতে দিয়া আছে ঠিক আছে ইয়াৰ পৰা তোমালোকে নম্বৰটো লৈ লবা তাৰপিছত ইয়াতে তোমালোকে ইমেইল আইডিও তোমালোকে যদি স্ক্ৰল তোমালোকে ৰাইট সাইডৰ ফালে তোমালোকে টানি আনা তোমালোকে ইয়াতে চাব পাৰিছা ইমেইল আইডিও দিয়া আছে das ashok আসলে rifmail.com ঠিক আছে এনেকুৱা ধৰণৰ ইমেইল আইডি পাবা তাৰপিছত তোমালোকে আসাম টেক্সটাইল আছে তাৰপিছত বঙাইগাঁও পলিটেকনিক আছে বঙাইগাঁও পলিটেকনিকৰ তোমাৰ ৱেবছাইটটো আছে ইয়াতে নম্বৰবোৰ আছে সকলোবোৰ আছে যিসকলৰ এতিয়ালৈকে ভেৰিফিকেশন হোৱা নাই তোমালোকে এইবোৰ নম্বৰ তোমালোকে কন্টেক্ট কৰা আৰু কি কৰিবা কন্টেক্ট কৰাৰ পিছত তোমালোকে ছাৰটোক কবা যে টিচাৰে যেহেতু ধৰিব টিচাৰটোক কবা যে মোৰ পেড 2021 এডমিশন টেষ্ট দিছিলো কিন্তু এতিয়ালৈকে মই ফাৰ্স্ট ৰাউণ্ডত সিট পাইছো কিন্তু এতিয়ালৈকে মোৰ ভেৰিফিকেশনটো হোৱা নাই কাইন্ডলি মোৰ ভেৰিফিকেশনটো কৰি দিয়ক আৰু তোমাৰ তেতিয়া ৰোল নাম্বাৰ
আৰু তোমাৰ ডেট অফ বাৰ্থটো আচলতে দি দিবা তেতিয়া সেই টিচাৰজনে ভালদৰে তোমাৰ ইনফৰমেশ্যনটো পাবলৈ সক্ষম হ'ব তে সেইকাৰণে তোমালোকে ৰল নাম্বাৰটো কাইণ্ডলি তেওঁক দি দিব লাগিব তাৰপিছত তোমালোকে চাবিছা সকলো পলিটেকনিক আছে ডিব্ৰুগড় অসমৰ যিবোৰ পলিটেকনিক আছে সকলো পলিটেকনিকৰ ইয়াতে ইনফৰমেশ্যন আছে আৰু নম্বৰ সহকাৰে আছে ইয়াতে মেইল আইডি সকলোবোৰ আছে ইয়াতে ঠিক আছে ইয়াতে তোমালোকে চাব পাৰিছা সকলো পলিটেকনিক আছে তাৰপিছত ইয়াতে ৰাজীৱ গান্ধী ইনষ্টিটিউটৰ আছে ইয়াতে তোমালোকে চাব পাৰিছা তাৰপিছত সকলোবোৰ ইয়াতে চাব পাৰিছা তাৰপিছত তলত তোমালোকে যদি আকৌ আচলতে চিপেট পঢ়িব বিচাৰে চিপেটৰ ইয়াতে ইনফৰমেশ্যন আছে যিহেতু আমি পলিটেকনিক সম্পৰ্কে ভিডিঅ' বনাইছোঁ সেইকাৰণে তোমালোকৰ পলিটেকনিক সম্পৰ্কেই জনাইছোঁ ইয়াতে তোমালোকে চাব পাৰিছা ঠিক আছে এতিয়া তোমালোকে চাব পাৰিছা ইয়াতে সকলোবোৰ ধৰণৰ কলেজৰ ইনফৰমেশ্যন আছে এতিয়া তোমালোকে সোনকালে কাইণ্ডলি তোমালোকৰ যদি এতিয়া কল কৰা নাই বা তোমালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হোৱা নাই তেনেহ'লে কাইণ্ডলি ইনফৰ্ম কৰা যে মই পলিটেকনিকত চিট পাইছোঁ কিন্তু এতিয়ালৈকে ডকুমেণ্ট ভেৰিফিকেশ্যন হোৱা নাই ইনষ্টিটিউট লেভেলৰ পৰা তো তোমালোকে এতিয়াই কল কৰা ঠিক আছে কল কৰিলে তোমালোকৰ ছল্ভটো 100% হৈ যাব তো আশা কৰিলোঁ ভিডিঅ'টো ভাল লাগিলে ভাল যদি লাগিলে লাইক কৰিব কমেণ্ট কৰিবা আৰু শ্বেয়াৰ কৰি দিবা কাৰণ এই ভিডিঅ'টো বহুতেই ইম্পৰ্টেণ্ট যিসকল পলিটেকনিক 2021 এডমিশ্যন দিছে তোমাৰ যদি সমস্যা হোৱা নাই তথাপি তুমি শ্বেয়াৰ কৰা কাৰণ তোমাৰ বন্ধুটোৰ আচলতে এনেকুৱা সমস্যা হ'ব পাৰে বহুতৰে ইনষ্টিটিউট লেভেলৰ এতিয়া ভেৰিফিকেশ্যন হোৱা নাই আৰু কি কৰিম হতাশ হৈ গৈছে বহুতেই সেইকাৰণে এই ভিডিঅ'টো তোমালোকৰ কাৰণে বনালোঁ আশা কৰোঁ তোমাৰ হেল্প হ'ব আৰু ভিডিঅ'টো যদি আকৌ এবাৰ কৈছোঁ ভাল লাগিছে লাইক কৰিবা কমেণ্ট কৰিবা শ্বেয়াৰ কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবা চেনেলটো ছাবস্ক্ৰাইব কিয় নকৰিবা মই এইটো কৈছোঁ আচলতে এই চেনেলটোত পলিটেকনিক সম্পৰ্কে সকলো ধৰণৰ তথ্য আপডেট দি থকা হয় নিয়মিতভাৱে তোমালোকে নিশ্চয়কৈ গমেই পাইছে পলিটেকনিক সম্পৰ্কে আপডেট দি থকা হয় প্ৰতিদিন আৰু এই চেনেলটো তোমালোকে সেইকাৰণে ছাবস্ক্ৰাইব কৰি থোৱা ঠিক আছে খালি পেট সম্পৰ্কে নহয় পলিটেকনিক সম্পৰ্কে সকলো ধৰণৰ আপডেট দিয়া হয় তো আজি ভিডিঅ'টো তোমালোকে চবাই বহুত ধন্যবাদ থেংক ইউ ছ' মাছ বাই বাই